Sumi. Sumi? Ki holo? E bala. E buki. Ha? Hetu korba bala tumi. Ki korba bala? E kapur majot kene ke holase? E kapur uliyaote kene ke holale paisa? Kapur japo majot paisa kene ke holale? E mur paisa hoy dia. Eku paisa tumar noy, tumi korba bala. Are mur hoy. Mai disile last time aute. Dia paisa no dhamali korin thaiba. মানে তুমি তেনেকে পয়সা যদি থৈয়ে দিয়া তোমাৰ আছে ইমানখিনি পয়সা থাকে তুমি মোক এই অনলাইন অৰ্ডাৰ হ'লে মই কেলে পেমেন্ট কৰিব লাগিব তুমি মই তেনেকে পেমেন্ট কৰিব আৰু কাপোৰ ঠিক কৰা ও ও মই ইতিয়া গম পালো যে দুটিয়া মই কাপোৰ বিচাৰি নেপাওঁ তেতিয়া মই কলো মই বিচাৰি মোক আলমাৰিটো এখানে খুলিবলৈ নিদিয়া হয় নে তুমি পয়সা কেলে কিমিক আৰু ক'ৰ আছে নিছ ক'ত পয়সা থৈছ নিছ ক'ত আছে পয়সা ফালটো মানে দেইবা ফালটো কি কৰিলো ইতিয়া ক'ত পলু পৰিছে পয়সা